বুইজা মিহিরৰ গাত বহুত ট্যালেন্ট আছে আমাৰে মূৰ্খটো হে সব সেচ কৰি দিব মিহিৰৰ বহুত প্ৰতিভা আছে বুইজা হেবুৰ বাদ দিও মেট্ৰিকটো তাক ভালকৈ দি লবলৈ দিও আকৌ কৈছো সিয়ৰ বাখ নকৰিব বুৱাৰিও হেদিনা আপোনাৰ ওপৰত ভুৰভুৰাই আছে শুনিলে নহয় ভয় কৰিছা কিয় পঢ়াচোন তুমি পাৰিবা নহয় নহয় মা এই মেথছবোৰ যিমানেই ছল্ভ কৰিব খোজোঁ সিমানেই ফৰ্মুলাবোৰ পাহৰোঁ ইফালে ছায়েন্সৰ কোনো এটা কনচেপ্ট ভালদৰে ক্লিয়াৰ হোৱা নাই ফিজিক্স কেমেষ্ট্ৰি বায়'লজি এইবোৰ যিমানে ট্ৰাই কৰোঁ বুজিবলৈ সিমানেই বুজি নাপাওঁ প্ৰশান্ত গ'ল নেকি অ মা গ'ল চে মোৰ বস্তু এটা আনিব লাগিছিল এটা কাম কৰাচোন তুমি প্ৰশান্তক ফোন কৰি কৈ দিয়াচোন মোক মাৰিব খুজিছে নেকি কি কি হ'ল মোৰ বস্তু আনিবলৈ ক'লে তাৰ খং উঠিব নেকি মা আপোনাৰ বস্তু আনিবলৈ কোৱাৰ কাৰণে খং উঠাৰ কথা কোৱা নাই ডিঙিৰি তোলা হৈ গৈছে ঘূৰি আহি আজি কি কৰে ঠিক নাই হৈছে কি স্কুলৰ প্ৰিন্সিপালৰ পৰা ফোন আহিছিল কিবা কথা পাতিবৰ বাবে মাতি পঠাইছে কি কথা পাতিবৰ বাবে মাতিছে জানো ল'ৰাই ক'ত কি কৰিছে নিশ্চয় ডাঙৰ কিবা এটা কৰিছে নহ'লে নামাতে নহয় আজিলৈকে মতা নাই শুনা বোৱাৰী প্ৰশান্তৰ বাবেও হেডমাষ্টৰে দেউতাৰক মাতি নি কেইবাদিনো আপত্তি দিছিল আজি বোলে এইটো কৰিলে কালি বোলে সেইটো কৰিলে আৰু এতিয়া তাক এদিন মাতোতে তাৰ ইমান খং উঠিল জানটোৱে কিবা এটা দুষ্টামি কৰিছে তাক বুজাই দিলে সি বুজি পাব নহয় আৰু এইটো বয়সতে যদি সি দুষ্টামি নকৰে কেতিয়া কৰিব চিন্তা নকৰিবা চাওক মিহিৰক মই বৰ আশাৰে এইখন স্কুলত এডমিশ্যন দিছিলোঁ কিন্তু মিহিৰক এবাৰ সুধিছেনে সি ছায়েন্স ষ্ট্ৰীম ভাল পায়নে মই তাৰ লেটেষ্ট পাৰফৰ্মেঞ্চ চাই পেলাই কৈছোঁ যদি ষ্ট্ৰীম চেঞ্জ কৰে লাভ আপোনাৰ হ'ব সি অসমৰ ভিতৰত স্থান পোৱাটো প্ৰায় নিশ্চিত আৰু সি এজন অসামৰিক সেৱাৰ বিষয়া হোৱাৰ চান্স আছে কিন্তু মই সৰুৰে পৰা বিচাৰোঁ যে সি এজন ইঞ্জিনিয়াৰেই হওক ঠিক আছে অ' মই আজি বেলেগ এটা কথাৰ বাবেহে আপোনাক মাতি পঠিয়াইছিলোঁ মিহিৰক দিল্লী ইউনিভাৰ্চিটিৰ ফাইন আৰ্টছ ছ'চাইটিয়ে 7 দিনৰ বাবে এটি বিশেষ প্ৰশিক্ষণৰ বাবে আমন্ত্ৰণ জনাইছে চাওক মই আচলতে মিহিৰক এইবিলাক কথাত এনকাৰেজ কৰিব নিবিচাৰোঁ আশা কৰোঁ আপোনালোকেও এনকাৰেজ নকৰিব আহিছোঁ ঠিক আছে ছাৰ এই ছায়েন্স ষ্ট্ৰীমৰ 11th class মিহিৰ বৰুৱাক মই মাতিছোঁ বুলি কোৱা হ'ব ছাৰ দেউতা মিহিৰ দেখোন এতিয়াও আহি পোৱাহি নাই তাৰ স্কুল ছুটি হ'ল জানো আজিকালি ছুটিবোৰ ধৰিব নোৱাৰি নহয় বেল মাৰিবৰ সময়ত তুমি ৰৈ থাকিবা সি ওলাই নাহে তাৰপিছত ওলাই আহি ক'ব লাইব্ৰেৰীত ৰেফাৰেঞ্চ বুক বিচাৰি আছিল আৰু স্কুল ছুটিৰ পিছত চিধা চিধি ঘৰলৈ গুচি আহিব লাগে দিনটো কিতাপ তাৰপিছত অন্ততঃ দিনটো অকণমান কিতাপৰ পৰা আঁতৰি থাকচোন লাইব্ৰেৰীত কাম থকা হ'লে সি মোক কৈ গ'লহেঁতেন দেউতা আহিব নহয় কিমান সময়নো হৈছে আধা ঘণ্টাহে তেওঁ আহি তাক পঢ়া টেবুলত নেদেখিলে বৰ গালি পাৰিব সিদিনাও প্ৰিন্সিপালৰ কথাটোত বহুত খং উঠিয়ে আছে যিটো বাঢ়ি গৈছে কাৰ বাপেকৰ যে বাপেকৰ বাঢ়িলে নহ'ব নহয় ল'ৰাৰ বাঢ়িব লাগিব ল'ৰাৰ মগজুত নুসুমালে কি কৰিব দেউতাকে যে তাক লৈ ইমান এটা আশা কৰিছে ল'ৰাৰ কোনো দায়িত্বই নাই অহ দেউতা প্ৰিন্সিপালৰ ফোন নাম্বাৰটো আপোনাৰ লগত আছে নহয় ফোন এটা কৰকচোন হেল্ল' মই প্ৰভাত বৰুৱাই কৈছোঁ অঁ মই সেই মিহিৰ বৰুৱাৰ ককা দেউতাক অঁ হয় হয়
হয় নেকি? ঠিক আছে ঠিক আছে, কিমান দেরি হব বলে কলে? আধা ঘন্টা হব হব, বুঝছা? কিবা বলে সেই জার্নেল এখনের বেটিপাত্রর ড্রয়িং এখন আঁকি আছে, ঘরত তো করবলে নিদি, চিন্তা করব না, বুঝছা? গাড়িতে থাই দিব, চিন্তা করব না। স্যার, ও মিহির, শুনা, তুমি তোমার দেউতারে যে বিচারিছে তুমি তেনেকয়ে করো। তুমি আরো আর্ট টার্ট এইবর করব না, তুমি সায়েন্সের প্রতি অল্প গুরুত্ব দিয়া, আশা করছো তুমি নিশ্চয় রিজাল্ট ভাল করবা। এটা যা ক্লাসলে যা। হয় স্যার। কিবা রিপোর্ট টা কেন রয়ে আছে? রিপোর্ট কিহর রিপোর্ট? কিবা ভাল খবর নাকি? ভাল খবরই মাত্র, তই যেটো ভাল খবর বলে ভাবিছ সেটো নহয়ও। তেনেহলে কিহর রিপোর্ট? ঠিকটি মেডিকেল রিপোর্টের উপরেও বহুত রিপোর্ট থাকিব পারে, এইটো একটা বেলেগ রিপোর্ট। বেলেগ রিপোর্ট? মোর বাপেকর ক্ষমতা আছে নহয় তার রিপোর্ট। কিন্তু আকৌ করবলগা হল কিয়? কি করবি মাইকী মানুহ, আগতে এবার ডক্টরে মোর ক্ষমতা নাই বলে রিপোর্ট দিছিল, তেওঁর হেনো সন্দেহ আছে, প্রবলেমটো হেনো তেওঁর। আচরি, ডক্টরে রিপোর্ট দিয়ার পিছতো তোর ওয়াইফে দুঃখটো নিজের গাত পাতি লোব বিচারিছে, কিন্তু তই আকৌ টেস্ট করবলগা কিয় হল? কি করবি, সন্দেহ বুঝছো, সন্দেহ। দুবছরমান আগতে আমার ঘর ওসর একটা সন্তান জন্ম হয়েছে, ভগবানের যে কি লীলা, লড়াটো দেখাত মোর দরে হল, আর মোর নাম শুনিলে লড়াটো পাগলের দরে থাকে, কেতিয়াবা মই তাক খুৱাই দিব লাগে, আর রাতে হলে আকৌ মোর লগতে শুব বিচার। মোর মিসেসে কি কৈছে জানো? লড়াটো হলো মোর, মোর সন্তান। কি? সেয়েহে হিতাই দ্বিতীয়বার অগ্নি পরীক্ষা দিয়ার দরে ময়ো অগ্নি পরীক্ষা দিবলগীয়া হয়েছে, কিন্তু মইতো ভাত মেলা বসুমতি পাতালে লুকাও বলে কতো জপিয়াই দিব নোৱাৰো নে কি ক? দেউতা, ককাই কৈছে পঢ়াটো বোলে নিজৰ কথা, সদায় নিজৰ বাবেই পঢ়িব লাগে। কি নিজৰ বাবে পঢ়িব লাগে? তুমি আমাৰ কাৰণে পঢ়িব লাগিব। তুমি তোমাৰ মা দেউতাৰ কাৰণে পঢ়িব লাগিব। মেট্ৰিকটোতো গ'লেই, হায়াৰ ছেকেণ্ডেৰীটো ভালকৈ পাছ কৰি তুমি আমাৰ সপোনবোৰ পূৰা কৰিব লাগিব। তেতিয়া হলে দেউতা মোৰ নিজৰ সপোনবোৰৰ কি হ'ব? নিজৰ সপোন মই যি কৈছোঁ তুমি তাকেই কৰা, তাতেই তোমাৰ নিজৰ সপোনবোৰ বিচাৰি পাবা। কি বলিয়া হৈছে, তার মূরত পৌ খুমাইছে। হব দিও, মিহিরর লগত আপুনি এগিদিন কথা বতরা মিলা মিশা বন্ধ করে দিও। কি? লোরাই বুড়াই মিলে একেবারে মূরটু গরম করে দিছে। লোরা বুড়া বলে কলা যে? লোরার কথা বারো বুঝিছো, বুড়া দেউতার কথা কইছো, অনবরতে মিহিরর লগত কথা পাতিছে। একমাত্র নাতি, কথা তো পাতিবই, সময়ের কোনো কাণ্ড জ্ঞানেই নাই। কি হলে মুখখন দেখোন একেবারে উন্দোলাই আছা? আপনার বাবে লড়ার পর মই কথা শুনবলগা হয়েছে। মোর বাবে? হেরা, মই কি করলে মোর বাবে যে তুমি কথা শুনবলগা হয়েছে? পড়ার সময় মিহিরর লগত কথা পাতি থাকিলে কথা নুহুনি কি শুনিব? মই তো একো বেয়া কাম করা নাই, মই তাক বুঝাইছো হে। আর বুঝাব নালাগে, শুনক, এনেকৈ থাকিলে হেনো সি ভাড়া ঘর লৈ থাকিব। কি? সি বলিয়া হয়েছে নাকি? ইমান ডাঙর ঘর এটা থাকতে সি ভাড়া ঘরলে গুছি যাব? লড়ার ক্ষেত্রে সি কোনো কম্প্রোমাইজ নকরে বলে কি বলিয়া হয়েছে?
তার মূৰত পোক সোমাইছে। হ'ব দিয়ক, মিহিৰৰ লগত আপুনি এইকেইদিন কথা বতৰা মিলা মিছা বন্ধ কৰি দিয়ক। কি মিলা মিছা কথা বতৰা বন্ধ কৰি দিম? অঁ, যদিহে নিজৰ ল'ৰাই বেলেগকৈ গৈ থাকিবগৈ নালাগে। শুনিলে নহয়? কি হ'ল, বৰ চিন্তিত যেন লাগিছে। নক'বাহে, ল'ৰাই বুঢ়াই মিলি একেবাৰে মূৰটো গৰম কৰি দিছে। ল'ৰা বুঢ়া বুলি ক'লা যে? ল'ৰাৰ কথা বাৰু বুজিছোঁ, বুঢ়া দেউতাৰ কথা কৈছোঁ। অনবৰতে মিহিৰৰ লগত কথা পাতিছে। একমাত্ৰ নাতি, কথাটো পাতিবই। সময়ৰ কোনো কাণ্ড জ্ঞানেই নাই, এই সময়ত কথা পাতে নেকি? নহয়, তেওঁলোকে এই সময়ৰ পৰিৱৰ্তনৰ কথা অনুমান কৰিব পৰা নাই। তেওঁলোকৰ সময়ত যি পৰিৱেশ আছিল এতিয়াও সেই একেই পৰিৱেশ হৈ আছে বুলি তেওঁলোকে ভাবিব পাৰে। তেওঁলোকক দুটি লাভ নাই, হয়তো এটা বয়সত গৈ তুমিও তেনেদৰে ভাবিবা। এটা বয়সত মানুহৰ বাবে সময়বোৰ ৰৈ যায়। তেওঁলোকৰ বাবে সময়বোৰ ৰৈ যাওঁ, কিন্তু চলি থকা ঘড়ী এটা জোৰ কৰি বন্ধ কৰিব খুজিলে খং নুঠিব নেকি? মই যেতিয়াই জোৰ কৰি মিহিৰক চিধা কৰিবলৈ চেষ্টা কৰোঁ, দেউতাহঁত আহি গোটেইখন খেলি মেলি কৰি দিয়ে। কি কৰিবা, ককাক আইতাকৰ লগত থাকিলে এনেকুৱা হ'বই। তুমি কিবা এটা কৰিবলৈ জোৰ কৰা, তেওঁলোক আহি মাজত। সকলোৰে ঘৰত একেই পৰিৱেশ। অৱশ্যে একক পৰিয়ালবোৰত এই সমস্যাটো নাই। যাওঁ দিয়া, তুমি চিন্তা কৰি নাথাকিবা, থাকেই এইবোৰ। এয়া কি চৰবত? মই চাহ খাম বুলিহে কৈছিলোঁ, মোৰ গাটো বৰ বেয়া লাগিছে মা, মূৰটো বৰ বিষাই আছে। নাই নাই, দেউতাই তোমাক চাহ খাব মানা কৰিছে, এই বয়সত চাহ খালে বোলে বেয়া। তোমালোকে দেখিছোঁ মই বিচৰা মতে একোৱে কৰিব নিদিয়া হ'লা। এতিয়া কি দেউতাই ডিচিশ্যন ল'ব যে মই চাহ খাম নে চৰবত খাম? তেনেকুৱা ব্যৱহাৰ কিয় কৰিছা মিহিৰ? কিবা এটাৰ সিদ্ধান্ত ল'ব পৰা বয়স তোমাৰ এতিয়াও হোৱা নাই। মোৰ লগৰ ৰাহুল আৰু অংশুমান দিল্লীত অকলে পঢ়ি আছে। চোৱা, লোকৰ কথা বাদ দিয়া, এইবোৰ উদাহৰণ যে দিছা, সেই বৰুৱানী আন্টিৰ ল'ৰাটোৱে যে ইঞ্জিনিয়াৰিঙত ছিট পালে সেইটো উদাহৰণ নিদিয়া কিয়? নগদ 8 লাখ টকাৰে এডমিশ্যন লৈছে, তেনেকুৱা এডমিশ্যন য'তে ত'তে পায়, মাত্ৰ টকা থাকিলে হ'ল। ক'ত যোৱা? ককাৰ ওচৰৰ পৰা আহোঁ, কাইলৈৰ পৰা ককাৰ মা দেখাৰো শুনা নাই আৰু দেখাও নাই। চোৱা, ককাৰ লগত কথা পতাটো দেউতাই বন্ধ কৰিছে, সেইবাবে তেখেত অহা নাই। আৰু ককা চাগে এতিয়া ঘৰত নাইও। কি লোৱা, তুমি চৰবত গিলাচ খাই লোৱা। জানটো অ আইতা, তোমালোকক দেখোন আজিকালি নেদেখাই হ'লো। তোমাৰ লগত কথা পতা দেখিলে দেউতাৰে খং কৰে, সেইকাৰণেহে। জানটো, ককা দেউতাৰে ক'ত গৈছে তোমাক কৈ গৈছে নেকি বাৰু? ককাক দেখোন মই দেখাই নাই, ক'ত গ'ল? মিহিৰ ক'ত গ'ল? পঢ়া ৰুমত চাই আহিছোঁ, তাতো নাই, বেডৰুমতো নাই, গ'ল ক'লৈ? মাৰ লগত পদূলিমুখত। মাৰ লগত পদূলিমুখত, তাক মই আজি নহয়। ৰ'বাচোন, মায়ে বেয়া পাব। মায়ে বেয়া পাব? কিয় বেয়া পাব? আৰু তাক লৈ এই সন্ধিয়াখন পদূলিমুখত কি কৰি আছে?
খুড়া আপনি আজ যে আছো রবা হে এনে আছো এই গাড়ি মটরবোরে চাই আছো কারো রবল সময় নাই খুড়া রবল সকলের মন যায় এনেকে দৌড়ি ঢাপলি কোনো ভাল না কিন্তু রোলে যে বিপদ কোনোবা আহি আপনার পাঁচফালের পর খুন্দা মারি দিব নহলে আপনার তো আগুয়ে যাব হেরা রোলেই বিপদ বুঝিছা আমি ইতিমধ্যে অবসরপ্রাপ্ত হওয়া মানুষের কারণে আর বিপদ হয়েছে কত অকনো ঠাই নাই খুড়া কেন তেনে সকলবো সময়ের পরিস্থিতি সৃষ্টি করেছে কিবা মানে সময়বর না যায় নুপাই বুঝছেনে লড়াই পিনে পড়ি আছে মানে আমার মিহিরে এই ডেকা কালত সময়বর পার করবলে ভাল কিন্তু আমার দরে এই বয়সত সময় পার করা বড় টান বুঝছা তাকে হে মিহির এক্সাম পাইছেই নয় প্রশান্ত সাকে তার লগতে বলিয়া হয়ে আছে কি করব উপায় নাই পুতেকতকৈ বাপেকর চিন্তা বেশি হয় খুড়া বলো চাহ কাপ খায় আপনারও সময়টা পার হব নে কি কয় ঠিকই কইছা বেয়া না হয় পিছে খাবা কো বলো ভাল হোটেল এখন খাম মিঠাই আর চাহ হব বলো বলো জানটো ও আইতা তোমালোকক দেখোন আজিকালি নেদেখাই হলো তোমাৰ লগত কথা পতা দেখিলে দেউতাৰে খং কৰে সেইকাৰণেহে জানটো ককা দেউতাৰে ক'ত গৈছে তোমাক কৈ গৈছে নেকি বাৰু ককাক দেখোন মই দেখাই নাই ক'ত গ'ল ৰাতিপুৱাই ওলাই গ'ল দুপৰীয়া ভাত খাবলৈও নাহিলে এতিয়ালৈ অহাই নাই নে অঁ তোমাৰ পঢ়াত ডিষ্টাৰ্ব হ'ব বুলি ওলাই গৈছিলে তোমাৰ লগত গ'লে ক'ত ক'ত যায় বাৰু তেনেকুৱাতো কোনো নিৰ্দিষ্ট ঠাই নাই কেতিয়াবা যদি পাৰ্কত কেতিয়াবা আমি মন্দিৰত বহোঁ কিন্তু মুখ নোকোৱাকৈ সেইবোৰ ঠাইতো ককাই নাযায় ঠিক আছে হ'ব এতিয়া তোমাৰ লগত কথা পতা দেখিলে দেউতাৰে খং কৰিব মই আহোঁ তুমি পঢ়া ৰবা এটা মই তোমাৰ লগত যাওঁ বোলা অ মিহিৰ আৰে ইয়াতো নাই কি গ'ল ক'লৈ স্মিতা অ স্মিতা ইয়াৰ মানে কেতিয়া চেঞ্চ আহিব পঢ়া শুনাত কি হ'ল ই মিহিৰ ক'ত গ'ল পঢ়াৰ ৰুমত চাই আহিছো তাতো নাই বেডৰুমতো নাই গ'ল ক'লৈ মাৰ লগত পদূলি মুখত মাৰ লগত পদূলি মুখত তাক মই আজি নহয় ৰবাচোন মায়ে বেয়া পাব মায়ে বেয়া পাব কিয় বেয়া পাব আৰু তাক লৈ এই সন্ধিয়াখন পদূলি মুখত কি কৰি আছে তোমাৰ তেতিয়াৰ পৰা কিমান কৈ আছো দেউতা এতিয়ালৈকে ঘূৰি অহা নাই আৰে দেউতা ঘৰলৈ ঘূৰি অহা নাই কিন্তু সি পঢ়া টেবুলৰ পৰা উঠি যাব লাগে কিয় তোমাৰ কি হৈছে প্ৰশান্ত দেউতা ঘূৰি নহাৰ বাবে তাৰো চিন্তা হৈছে ৰাতিপুৱাই ওলাই যোৱা মানুহজন এতিয়ালৈকে যদি ঘূৰি নাহে চিন্তা নহ'ব নেকি ৰাতিপুৱাই ওলাই গৈছে তোমাকনো মই দুপৰীয়াৰ পৰা কি কৈ আছো অকল ল'ৰাৰ পঢ়াৰ চিন্তা দেউতাৰ প্ৰতি তোমাৰ অকণো দায়িত্ব নাই আচ্ছা শুনাচোন দেউতা কি সৰু ল'ৰা নেকি যে মই পদূলি মুখত গৈ ৰৈ থাকিলে দেউতা ঘূৰি আহিব শুনা মিহিৰৰ পৰীক্ষা পাইছে এই সময়ত কোনোবা মৰিলেও মোৰ চিন্তা কৰিবলৈ সময় নাই দেউতাও যে মানে কি কৰি থাকে নহয় যোৱা মিহিৰক লৈ আনাগে মই গ'লে কিন্তু কথা বেয়া হ'ব তুমি বেছি স্বাৰ্থপৰ হৈ গৈছা নেকি প্ৰশান্ত এটাৰ পিছত এটাকৈ এনেকুৱা ছিটুৱেশ্যন হৈ থাকিলে ল'ৰাই ৰিজাল্ট ক'ৰ পৰা ভাল কৰিব স্মিতা অ স্মিতা